এবাৰ আমি এক্সকিউজ মি জৰিয়তে ভিডিঅ' গানৰ জুৰি থাকোঁতে মই বাবু সোমাই আহিছোঁ অন্যান্য এক পৰিৱেশৰ মাজলৈ চোতালৰ হুঁচৰি। এই অনুষ্ঠান দেখুৱাবলৈ আমি সোমাই আহিছোঁ। চোতালৰ হুঁচৰি বুলিলেই এক অসমীয়াৰ গাত তত নোহোৱা অৱস্থা। সন্ধিয়া সময়ৰ লগে লগে গৰুক তৰালি পঘাৰে বান্ধি চোতালৰ হুঁচৰি মাৰিবলৈ ওলাই আহে অসমীয়া ৰাইজ, কঁকালত টঙালী বান্ধি। আমাক বিদায় দিবানে, ওই চাউলে থোৱা গামোচা এখন আমাক আনি দিবানে, ওই চাউলে থোৱা গামোচা এখন আমাক আনি দিবানে, বাইদেউ খুটুক খাতা শুনিছো, বাইদেউ গামোচা এখন দিবানে, দাদালে থোৱা গামোচা এখন আমাক আনি দিবানে, ঐ দাদালে থোৱা গামোচা এখন আমাক আনি দিবানে। আমি দেখা পাইছোঁ ইয়াত চোতালৰ হুঁচৰি, আৰু চোতালৰ হুঁচৰি পৰিৱেশতে লগতে দেখা পাইছোঁ আমাৰ নগাঁও জিলাৰ আৰক্ষী অধীক্ষক মহোদয়, স্বাগতম জনাইছোঁ আপোনাক। আৰু কেনেকুৱা এই পৰিৱেশ চোতালৰ হুঁচৰি বুলিলে অসমীয়া গাৰ সাতখন আঠখন, গৰুক তৰালি পঘাৰে বান্ধি সকলো ওলাই আহে চোতালৰ হুঁচৰি মাৰিবলৈ, কেনেকুৱা লাগিছে আপোনাৰ? অত্যন্ত আনন্দ লাগিছে। এই উৎসৱটি কিমান বেছি আনন্দমুখৰ ভাষাৰে বৰ্ণাব পৰা নাযায়। ধুনীয়া কথা কৈছে। এইটো আমাৰ বাপতি শাসন, এই উৎসৱে অসমীয়া জাতি সত্তালে আনন্দই নহয় সু শান্তি সমৃদ্ধি আৰু সুস্বাস্থ্য কঢ়িয়াই আনক, দেশত শান্তি বিৰাজ কৰক। আৰু ঢোলৰ বিশেষকৈ ঢোলক গৰু চালে মাতে আৰু মহৰ সিঙৰ পেঁপাই মাতে অসমত, এইটো লৈ কেনেকৈ গৌৰৱ অনুভৱ কৰিছে আপুনি? মানে ইয়াৰ কোনো ভাষা নাই, ইমান মানে বেছি আপ্লুত কৰা বিধৰ অসমীয়া সংস্কৃতি। অসমীয়া সংস্কৃতি অতি টনকিয়াল, অতি সমৃদ্ধ। কেনেকুৱা অনুভৱ? ৰঙালী বিহু অসমীয়াৰ বাপতি শাসন উৎসৱ, এই অসমৰ প্ৰাণে প্ৰাণে তেজে তেজে আছে। গতিকে আমিও এই সাংবাদিকসকলো অসমীয়া মানুহেই, গতিকে অসমীয়া হ'লে আমাৰ ৰন্ধে ৰন্ধে বিহু সোমাই আছে, গতিকে আমিও এই বিহুৰ হুঁচৰি কৰিছোঁ। ধন্যবাদ, খুব ভাল লাগিছে। আৰু বিয়া এটা কেনেকুৱা লাগিছে? সুধা কণ্ঠ কোৱাৰ দৰে যেতিয়ালৈকে বহাগ থাকিব তেতিয়ালৈকে অসমীয়া জাতি থাকিব। তপন দাই টকা বজাইছে, কেনেকুৱা লাগিছে? বহুত ধুনীয়া, বহুত ধুনীয়া। কাৰণ বহাগ বিহু আমাৰ মনে প্ৰাণে আছে, গতিকে আজি হুঁচৰি গাইছোঁ। বহাগ মানে আমাৰ মন প্ৰাণ আলোড়িত হৈ পৰে। এই মুহূৰ্ততে যদি এক্সকিউজ মি এটা প্ৰশ্ন ইয়াত হৈ যায় কেনেকুৱা লাগিব বাৰু? সৰু প্ৰশ্ন এটা দেই, ডাঙৰ কথা নুসুধোঁ। আৰু এইটো কৈ দিওঁ যে বিহুৰ লগত অতি ওতঃপ্ৰোতভাৱে জড়িত। পেট নাই পুত নাই খাই দম দম দেই, পোখা নাই পাখি নাই উৰে ফুলুং ফুলুং, উৰে ফুলুং ফুলুং। আৰু এটা কৈ দিওঁ, বিহু আহিলে তাক লাগিবই, সি নহ'লে বিহুৱে নহয়। এইটো মই আকৌ এবাৰ কৈ দিওঁ নেকি? পেট নাই পুত নাই খাই দম দম, দম দমকে খাই থাকে, পাখি নাই পোখা নাই উৰে ফুলুং ফুলুং। মই ঢোলকে দিওঁ উত্তৰটো। ঢেঁকী বুলি উত্তৰটো দিছে আমাৰ বিহুৱা, বিহুৱা নাম চন্দ্ৰ শইকীয়া। চন্দ্ৰ দাৰ কাৰণে হাত চাপৰি ধুলে, আৰু চন্দ্ৰ দাৰ কাৰণে এটা হাত চাপৰি দিলোঁ, আৰু লগতে এখন বিহুৱান, মোৰ বিহুৱান আছে, বিহুৱান এখন লৈ আহিছোঁ মই মানে সকলোকে দিবৰ কাৰণে। আৰু এই বাকৰিতে দি দিম, জোতালৰ হুঁচৰিৰ বাকৰিত এইখন বিহুৱান দিলোঁ। আৰু এইবাৰ তপন দাক প্ৰমুখ এটা তপন দাক প্ৰমুখ কৰি সুধিম দেই আপোনাক। প্ৰথমতে চবেই উত্তৰ দিবলৈ যত্ন কৰিব। এইটো হৈছে পেট আছে পেটু নাই, মুখ আছে জিভা নাই, এইটো নোৱাৰিলে কি হ'ব আৰু? তপন দাই পেট আছে পেটু কলহ কলহ কলহৰ বাবে তপন দাই পালে। আৰু উপহাৰ আৰু গামোচা এয়া দি আছোঁ, লগতে বিহু শুনি আছোঁ, হুঁচৰি মাৰি আছোঁ, লগতে আমাৰ অতি সন্মানীয় জ্যেষ্ঠ এগৰাকী বিষয়া আছে, তেওঁক বিহুৰ বুলিলে কান্ধত গামোচা লৈছে, কিন্তু এপাক নানাছিলে বিহু অথলে যাব। গতিকে চাবলৈ ভাল চিনেমা এই বিহুটো এপাক শুনিম আৰু নাচিম।
চাবলৈ ভাল চিনেমা, চাবলৈ ভাল কমলা, চাবলৈ ভাল চিনেমা, ভৰাই ভৰাই দি আহি পাঁচ হাজাৰ টকা, পাঁচ হাজাৰ ভৰাই পাঁচ হাজাৰ ভৰাই ভৰাই দি আহি পাঁচ হাজাৰ টকা, এহাই ঐ দেউতা ঈশ্বৰ আমি অসমীয়া, মূৰত্তাগে মৰা হাইৱে দেউতা ঈশ্বৰ মূৰত্তাগে মৰা, এই হাইৱে দেউতা ঈশ্বৰ অসমীয়াৰ বিহুতে, হাইৱে দেউতা ঈশ্বৰ অসমীয়াৰ বিহুতে, এই হাইৱে দেউতা ঈশ্বৰ ধেমালি কৰিছোঁ, হাইৱে